তুমি আপ অবস্থা আমার অন্য একটা ভিডিওলে স্বাগতম জানাইছো। মই ডিজে গৌতম। আমি কি পড়িম আজি? আজির আমার মূল বিষয়টো হল কাজিরঙা ন্যাশনেল পার্ক। আমি সাতখনকৈ ন্যাশনেল পার্কক কোড দেখালো ম্যাপত দেখালো। তো এতিয়া তোমালোকর মাজত আজি লৈ আহিছো আমি কি কাজিরঙা ন্যাশনেল পার্ক। তো কাজিরঙা ন্যাশনেল পার্কর আমি ভিতরত যোৱাৰ আগতে তোমালোকর মাজত তিনিটাকে পয়েন্ট মই কি করিম ডিসকাস করি। ফার্স্ট পয়েন্টটো হল হিস্ট্রি অফ কাজিরঙা, ঠিক আছে। সেকেন্ড পয়েন্ট হব তোমালোকে নাজানা কি আছে কাজিরঙার, আমি জানাখিনি ইম্পর্টেন্ট, নাজানাখিনিও কি ইম্পর্টেন্ট। গতিকে আমি সেকেন্ড পয়েন্টত কি রাখিম, আমি কাজিরঙার বিষয়ে কি নাজানো। থার্ড পয়েন্ট তোমালোকর হল এক্সামর ফলপরা কি কি আহিব পারে, ঠিক আছে। আমি আজি এই পয়েন্ট তিনিটা ডিসকাস করায় গোটেই কাজিরঙা শেষ করাই দিম, ঠিক আছে। তো তেতিয়ালে তোমালোকে যদি ভিডিওটো ইনফরমেটিভ পোৱা, ইনফরমেটিভ পালে কি করে দিবা, তোমালোকে শেয়ার করাই দিবা, লাইকটো করিবা। মই কৈছো না 30টা মোক লাইক লাগিব, লাইক লাগিব। আজি মোক 30টা লাইক লাগে, নেক্সট মই তোমালোকৰ কাৰণে নেক্সট টপিক উলিয়াই আনিম, ঠিক আছে। তো তোমালোকে 30টা লাইকৰ কাৰণে শেয়ার কৰা, চেনেলটো কি কৰিবা, সাবস্ক্রাইব কৰি দিবা, ওকে। তো আমি আৰম্ভ কৰোঁ নেক্সট পাৰ্টৰ পৰা। আহা চোৱা, এতিয়া আমি আৰম্ভ কৰোঁ কাজিৰঙাৰ ইতিহাস, ওকে। কাজিৰঙাৰ যেতিয়া আমি ইতিহাস চাব যাওঁ, কাজিৰঙা কেনেদৰে আজিৰ ৰাষ্ট্ৰীয় উদ্যানখন হ'ল, ওকে। যেতিয়া আমি কাজিৰঙাৰ ইতিহাস চাব লাগে, তেতিয়া আমি কি কৰিম, 1904 শতাব্দ, আমাৰ 1904 চনলৈকে আমি কি কৰিম, গমন কৰিম, ওকে। যেতিয়া 1904 চনলৈকে যাম, তেতিয়া আমি ব্ৰিটিছৰ দিনত এণ্ট্ৰি কৰিম। তো ব্ৰিটিছৰ দিনত এণ্ট্ৰি কৰিলে কেনেকুৱা হ'ব, চাৰিওফালে ব্লেক এণ্ড হোৱাইটেৰে ভৰি ভৰি আছে, চাৰিওফালে বংগ ভংগৰ আন্দোলন চলি আছে, ক'ৰবাত মাৰা মাৰি চলি আছে, তো ব্ৰিটিছে অত্যাচাৰ কৰি আছে। তো আমাৰ তেনেকুৱা ধৰণৰ ফিল হৈ আছেনে নাই তোমালোকৰ মনত, এইবোৰ চলিছে যেতিয়া আমি ক'লোঁ ব্ৰিটিছৰ দিনলৈকে যাই আছোঁ বুলি, তেতিয়া আমাৰ মনৰ ভিতৰত এনেকুৱা কাহিনী চলি আছে, অ'কে। তো এতিয়া আমি আৰম্ভ কৰোঁ কাজিৰঙাৰ ইতিহাস, অ'কে। যেতিয়া আমি কাজিৰঙাৰ ইতিহাস আৰম্ভ কৰিম, তেতিয়া আমি এটা ছবি বৰ্ডত যিটো ৰাখি থৈছোঁ, এটা ছবি আমি দেখাব যাই আছোঁ তোমালোকক। এইগৰাকী হ'ল মেৰী কাৰ্জন। মেৰী কাৰ্জন আছিলে কোন, লৰ্ড কাৰ্জন। সেই সময়ত 1904 চনৰ যিখিনি সময় আছিলে বা তাৰ আগৰ পৰা ভাইচৰয় আছিলে লৰ্ড কাৰ্জন। লৰ্ড কাৰ্জনৰ কোন হ'ল, এইগৰাকী পত্নী, ঠিক আছে। কি হ'ল, মেৰী কাৰ্জনে মন মেলিলে যে মই গড়হে চাই দিম, ঠিক আছে। যেতিয়া লৰ্ড কাৰ্জনক ক'লে মই গড় চাম, যেতিয়া গড় চাব লাগে তেতিয়া আহিব লাগিব ক'ত, গড় আমাৰ পৃথিৱীৰ এশিঙীয়া গড়ৰ 90% যি গড় আছে অকল কাজিৰঙাত পায়। তো এতিয়া চাব আহিলে, গড় চাব আহিলে মেৰী কাৰ্জনে, তো গড় দেখা নাপালে, কাৰণ গড়ৰ অস্তিত্ব তেতিয়া একেবাৰে নাইকিয়াৰ দৰে অস্তিত্বহীন হৈ আছে গড়। তো যেতিয়া গড় চাব আহিলে মেৰী কাৰ্জনে, তেতিয়া তেওঁলোকে কি দেখা পালে, গড় দেখা নাপায়, গড়ৰ খুৰাৰ চিনহে দেখা পালে। কাজিৰঙাত তেওঁলোকে চলাচল কৰোঁতে তেতিয়া গড়ৰ খুৰাটো দেখা পালে, অ'কে। তো যেতিয়া গড়ৰ খুৰা দেখা পালে, লগত যোৱা টুৰ গাইড, টুৰ গাইড বুলি কওঁতে আমি যেতিয়া ক'ৰবাত যাওঁ, ধৰা আমি বাহিৰৰ ফুৰিব গ'লোঁ, লগত এগৰাকী কোনোবা চিনাকি মানুহ বা থাকিলে বেছি সুবিধা পাওঁ, নহয়নে বাৰু, যে জেগা টুকুৰাত আছেনো কি, বা কোন টুকুৰা জেগাত ভাল বস্তুটো চাব পাৰিম, হয়নে। তো এতিয়া যেতিয়া আমাৰ লগত টুৰ গাইড এজন থাকিব, তেতিয়াহ'লে আমি সুন্দৰকৈ জেগা টুকুৰা চাই আহিব পাৰোঁ। তো তেনেকুৱাই ঠিক বলোৰাম হাজৰিকা আছিলে এওঁলোকৰ টুৰ গাইড, মানে কাজিৰঙাত দেখাইছিলে, অ'কে। যেতিয়া কাজিৰঙাত দেখাইছিলে, তো তেওঁ ক'লে যে আমাৰ ইয়াত গড়ৰ অৱস্থা নাই। ইয়াতে যেতিয়া ক'লে গড়ৰ অৱস্থা নাই, তেতিয়া তোমালোকে জানি হতবাক হ'বা যে 12টা গড়হে আছিলে সেই সময়ত। এতিয়া প্ৰায় 2700, কিমানখিনি সংখ্যা, হয়নে, কিমান বাঢ়ি গৈছে। আমাৰ কাৰণে ভাল লগা কথা না, গৌৰৱৰ কথা, যে বৰ্তমান সময়ত অসমত নহয় পৃথিৱীৰ ভিতৰতে সৰ্বাধিক এশিঙীয়া গড় ক'ত পোৱা যায়, কাজিৰঙাত পোৱা যায়, আমাৰ অসমত পোৱা যায়। কিমান ডাঙৰ প্ৰাউডৰ কথা, হয়নে নহয়। তো আমাৰ এশিঙীয়া গড়ৰ কাৰণে কি হয়, অসমখন বিশ্ববিখ্যাত হয়, হয়নে। কেইদিনমান আগতে এজন আমাৰ আমেৰিকান এক্টৰেও টুইট কৰিছিলে, হয়নে, মই বাৰু ভালদৰে নামটো মই মনত অহা নাই, মই চিনেমা টিনেমা বৰ বিশেষ নাচাওঁ দেই, সেইকাৰণে মই নামটো মই আনিব পৰা নাই, ঠিক আছে বাৰু, এইটো কথা আহি নপৰে, আমি হিষ্ট্ৰী জানিম কিয় হ'ল, কেনেকুৱাকৈ নামটো আহিল, অ'কে। হিষ্ট্ৰী জানাৰ আগতে মই যদি এইফালে যাওঁ, ঠিক আছে, তো এইটো লাইন আমাৰ ইয়াতে আহিছে। তো এতিয়া কি হ'ল কথাটো, গ'ল চাব গ'ল, গড় দেখা নাপালে, চিন্তাৰ বিষয় হৈ পৰিল। মেৰী কাৰ্জনে ভাবিলে যে এনেকৈতো থাকিব নোৱাৰি, তো গড়টো সংৰক্ষণ কৰাবই লাগিব যেনেকৈ নহওক। তো কি কৰিলে মেৰী কাৰ্জনে, 1905 চনত এখন আইনৰ কাৰণে প্ৰস্তাৱ ৰাখিলে যে কাজিৰঙা সংৰক্ষিত হওক, অ'কে। যেতিয়া ক'লে যে কাজিৰঙা সংৰক্ষিত হোৱা আছে, তেতিয়া কি কৰিলে, সেই 3 বছৰৰ পিছত 1908 মানে 1908 চনত
কাজিরঙাক কি করলে সংরক্ষিত বনাঞ্চল রূপে ঘোষণা করে দিলে। ভাল লগা কথা হয়ে পড়ল, যেতিয়া এই সংরক্ষিত বনাঞ্চল হল সিকিউরিটি বাড়ি হল, যেতিয়া গড়র যে হত্যা করা কার্য আছিল মানে আমার স্বীকার করা আছিল সেই সময় কি করা আছিল, স্বীকার করা আছিল, কোনো বাধা বাধকতা নাছিলে, নর্মেলি তুমি মই যাই ফেলে কিবা এটা স্বীকার করে লই আহিল খোৱাৰ কাৰণে, ওকে তেতিয়া বেলেগ কথা আছিল। কিন্তু 1908 চনত এতিয়া সংরক্ষিত বনাঞ্চল রূপে কি করা হল, ঘোষণা করা হল। তার পিছত কন্টিনিউ যায় আছে, ঠিকই চলি আছে সবখিনি। মাজতে কি করলে 1916, ওকে 1916ত যিটো কাজিরঙা, যিখন কাজিরঙা সংরক্ষিত বনাঞ্চল আছিলে সেইখনৰ নাম প্রায় মোর বোধেৰে মৃগয়া বন, মৃগয়া বন রূপেও নামাকরণ করা হল। ওকে, যেতিয়া ধরা বেশি হরিণা বা মৃগ পহু বলে কলে কি হয়, আমার মনের ভিতর আহে হরিণাটোর কথাকে ন, তো তাতে হরিণাও বহুত যথেষ্ট পরিমাণে বজায়। তো 1916ত রাখি দিলে মৃগয়া বন। ওকে, তারপরে কি হল আমার নেক্সট টেন, হ্যাঁ 1950, তো তার আগে মানে একটা কথা কো, 1938ত তোমালকে সাবা, 1938 এইব মনত রাখবলিয়া কথা দে, মই যেটা থার্ড পার্ট আছে তোমালোকৰ এক্সাম পার্পাসৰ ফলৰপৰা কোনখিনি ইম্পর্টেন্ট হয় সেইবোৰত মই কম বাৰু, কোনটো কোনটো তোমালোকে মনত রাখব লাগিব বা কোনটো তোমালোকে সাবা ভালদরে। ওকে, তো এতিয়া কি হলে 1938ত আমার সাধারণ জনসাধারণ বা পর্যটকৰ বাবে কাজিৰঙাক মুকলি করে দিয়া হয়েছিল যাতে চাব পাৰে যায়। ওকে, ঠিক আছে, 1938 এইটো মনত রাখবা, কেতিয়ারপরা এনেকা কুয়েশন আহিব পাৰে যে কেতিয়ারপরা কাজিৰঙা বনাঞ্চলত, তেতিয়া বনাঞ্চল আছিল নে, কাজিৰঙা বনাঞ্চলত জনসাধারণ বা পর্যটকৰ কাৰণে মুকলি করে দিয়া হয়েছিল। ওকে, ইটস 1938, ঠিক আছে। তারপরে কি করলে 1950 কি করলে, কাজিৰঙাক অরণ্য রূপে, কাজিৰঙা অভয়ারণ্য রূপে কি করলে, নামকরণ করা হল। কাজিৰঙা অভয়ারণ্য কেতিয়া হল, 1950ত, মনত রাখবা, বঢ়িয়া। নেক্সট আহো আমি কি 1974ৰ 1 জানুৱাৰী, ইটস এন্ড ভেরি ইম্পর্টেন্ট কুয়েশনৰ, মানে এইটো তোমালোকে ইমানেই ইম্পর্টেন্ট কুয়েশন হব পাৰে পরীক্ষাত, যে 1974ৰ 1 জানুৱাৰীত কি করেছিলে কাজিৰঙাক রাষ্ট্রীয় উদ্যান হিসাবে মর্যাদা, কাজিৰঙাই রাষ্ট্রীয় উদ্যান হিসাবে মর্যাদা লাভ করেছিল 1974। ওকে, মনত রাখবা এইব কথা। তারপরে আছে এই একটা মনত রাখবলিয়া পয়েন্ট, 1985ত ইউনেস্কোর যেটা ওয়ার্ল্ড হেরিটেজ সাইট বলে আমার লিস্ট পাবলিশ করে, আমার প্রায় এতালেক 100ৰ উপরে হল চাগে, মোর একজাক্টলি মানে তোমালোক আর পিছর ফালে মানে কই দিম এই, কিন্তু মানে একজাক্টলি এমাউন্টটা মানে কব পড়া নাই এটা, কিন্তু 100ৰ আশে কাশে তো আছে, হয়তো ওয়ার্ল্ডর ভিতর 2 বা 3 নম্বর পজিশনতো আছে ওয়ার্ল্ড হেরিটেজ সাইডত, কিমানখিনি আমার ভারতবর্ষত এনেকা সম্পদ আছে, সম্পদ বা আমার হেরিটেজ সাইড মানে ঐতিহ্য ক্ষেত্র। ওকে, ঐতিহ্য ক্ষেত্র হিসাবে আমার ভারতত কিমানখন আছে, কিমানটা আছে এনেকুৱা প্রজেক্ট মই কই দিম বাৰু পিছফালে, কিন্তু তাৰে ভিতৰত এটা কাজিৰঙাও আছে, তাৰে ভিতৰত কাজিৰঙাখনো কিহত আহি পৰে ইউনেস্কোই যিটো ওয়ার্ল্ড হেরিটেজ সাইট হিচাপে স্বীকৃতি দিয়ে, তাৰে ভিতৰত কাজিৰঙাও আহি পৰে, আৰু সেইটো কিমান চনত আছিলে, 1985ত। ওকে, তাৰপিছতে কি হল, ব্যাঘ্র প্রকল্প, ব্যাঘ্র প্রকল্প মানাহো আছে এনেকুৱাকে, ওৰাঙো আছে ন, মই বাৰু পিছৰ যিখিনি নেক্সট যিটো আমাৰ কৈছো নহয় নেক্সট যেবর ভিডিও, তো সেই ভিডিওত যেতিয়া 30 লাইক্স আহিব, মই কৈছো নহয় অলরেডি তোমালোক 30 লাইক্স যেতিয়া আহিব তেতিয়াহলে তোমালোকে নেক্সট মানাহ হোক বা নামেরি হোক ওৰাং বনাঞ্চল প্রত্যেকটোৰে মানে প্রত্যেকখন অভয়ারণ্য বা প্রত্যেকখন রাষ্ট্রীয় উদ্যানের বিষয়ে ডিটেলসত পাবা, যত তোমালোকে এটা এটা পয়েন্ট ক্র্যাক করিব পারিবা, এক্সামের ফালপরা হোক বা তোমালোকে জেনারেল নলেজের ফালপরা হোক। ওকে, ঠিক আছে, এটা 2007ৰ 3 আগস্ট মানে 2007ৰ 3 আগস্টৰ দিনাখন কি করা হয়েছিল, কাজিৰঙাত ভারতের ব্যাঘ্র প্রকল্পর আন্ডারত কি করা হল, লওয়া হল, ঠিক আছে, এইখানে বস্তু ক্লিয়ার হল তোমালোকর না, তো ইয়াতেতো বেলেগ প্রবলেম নাই না, কাজিৰঙা হিস্ট্রি আমি কি গম পালো, 1904ৰপৰা স্টার্ট করে 2007লৈকে কাজিৰঙাই কি করে আছে, গ্রো করে আছে, হয় না, এটা এটা স্টেজত আহি আছে, এটা এটা লিষ্টত নাম এন্ট্রি করাই আছে কাজিৰঙা, নহয় না, তো কিমানে ভাল লগা কথা, কিমানে ইন্টারেস্টিং কথা, হয় না, তো এতিয়া আমি কি গম পালো, যে কাজিৰঙা
কেনেদরে ইতিহাসটো আৰম্ভ হ'ল। তো নেক্সট আমাৰ পইণ্টটো কি আছিলে, নেক্সট পইণ্টলৈকে আমি যেতিয়া যাম তেতিয়া মই তোমালোকক কৈ থওঁ দে যে কাজিৰঙাৰ বিষয়ে তোমালোকৰ যিকোনো এক্সামত আহিব পাৰে, যিকোনো সেইটো হওক কম্পিটিটিভ এক্সাম হওক নহ'লে বা মেট্ৰিক এক্সাম হওক দুটা ফালৰ পৰা তোমালোকৰ দৰকাৰ হয়। তো এতিয়া ছেকেণ্ড পইণ্টটো আছিলে আমাৰ কি, কাজিৰঙাৰ বিষয়ে আমি ভালকৈ জ্ঞানটো ল'ম আছে কি, আমি কাজিৰঙাৰ বিষয়ে কি নাজানা কথা আছে সেইটো জানিম, হয়নে? মই অলৰেডি কৈ আহিছোঁ তোমালোকক কাজিৰঙাৰ বিষয়ে কি কি নাজানা কথা আমাৰ আছে। তো নেক্সট আৰম্ভ কৰোঁ আমি কাজিৰঙা। কাজিৰঙাত যেতিয়া কওঁ আমি কাজিৰঙা বুলি কওঁতে তেতিয়া আমাৰ মনৰ ভিতৰত কি চলে, যে কাজিৰঙাত গড় পায়, ঠিক আছে, কাজিৰঙাত হৰিণা পায়, ঠিক আছে, কাজিৰঙাত বাঘ পায়, ঠিক আছে, কাজিৰঙাত কি পায়, হাতী পায়, বনৰীয়া ম'হ পায়, বহুত ভাল কথা, সেইবোৰ আমি গমেই পাওঁ। তো এই যি পাঁচটাৰ কথা ক'লোঁ মই, গড়, হৰিণা, বনৰীয়া ম'হ, হাতী, বাঘ, ঠিক আছে, এই যি পাঁচোটা আছে এই পাঁচোটাক মিলাই কিনে কি বুলি কোৱা হয়, বিগ ফাইভ, কি বুলি কোৱা হয়, বিগ ফাইভ। তো এতিয়া বিগ ফাইভ বুলি কাক কোৱা হয়, কেতিয়াবা তোমালোকৰ কি আহিব পাৰে, প্ৰশ্ন আহিব পাৰে। তো আমিতো গম পালোঁ কি বিগ ফাইভত কি কি আহে, গড় আহে, হাতী আহে, বনৰীয়া ঘোঁৰা, চৰি বনৰীয়া হৰিণ, বৰণ বনৰীয়া ম'হ, হৰিণা আৰু তোমালোকৰ বাঘ, গম পোৱা গ'ল। তো এই বিগ ফাইভত এইকেইটা আহিলে। তাৰপিছতে ডাঙৰ কথাটো হ'ল পাঁচশ প্ৰজাতিৰ কি আছে, আমাৰ চৰাই আছে। চৰাই বুলি কওঁতে তোমালোকৰ পেলিকান, ঠিক আছে, মই পেলিকান দেখাওঁ, আহা আমি পেলিকান চাওঁ, দিচ ইজ পেলিকান। পেলিকান বুলি কওঁতে তোমালোকে এই নৰ্মেল চিত্ৰটোহে দেখি আছা, হাঁহৰ দৰে দেখাত, কিন্তু এই পেলিকানটোৱে যেতিয়া মুখখন মেলি দিব তেতিয়া যিটো ঠোঁট আছে ঠোঁটটো ইমানমান বহল হৈ যায়, মই যদি দেখাওঁ এনেকুৱা, তোমালোকে কেতিয়াবা দেখা পাইছাই চাগে, এনেকুৱা একেবাৰে ডাঙৰ হৈ যায় এনে এনেদৰে। তো যেতিয়া ইমান ডাঙৰ হয় তো যিমানে ডাঙৰ মাছ নহওক গিলি পেলাব পাৰে সহজে। তো পেলিকান একেবাৰে আমাৰ ক'ব গ'লে আজিকালি আছে, যদি চিৰিয়াখানাখনতো যোৱা তোমালোকে পেলিকান দেখা পাবা তাতে, অ'কে, কাজিৰঙাতো এইটোতো আৰামত আছে। তাৰপিছতে কি থাকিলে, তাৰপিছত থাকিব তোমালোকৰ বিভিন্ন প্ৰজাতিৰ বগলী, তাৰপিছতে তোমালোকৰ থাকিব এনেকুৱা ধৰণৰ ধনেশ পক্ষী, থাকিব এনেকুৱা ধৰণৰ বিভিন্ন তোমাৰ প্ৰজাতিৰ, টোটেল 500 500টা প্ৰজাতিৰ কি থাকিলে তাতে চৰাই চিৰিকটি পোৱা যায়, অ'কে। তাৰে ভিতৰত 35 স্তন্যপায়ী স্তন্যপায়ী প্ৰাণী আৰু 42 প্ৰকাৰৰ মাছ, মাছ কিমান প্ৰকাৰৰ হ'ব পাৰে, তাৰে 42টা প্ৰকাৰৰ মাছ অলৰেডি ক'ত আছে, কাজিৰঙাত আছে। তো কিমান ভাল লগা কথা হয়নে, যে যদি কেতিয়াবা তোমালোকে ভাবা মই বেলেগ প্ৰজাতিৰ মাছ চাব যাম, কাজিৰঙা এপাক ঘূৰি আহা, যোৱা কাজিৰঙালৈ চাই আহা মাছ কেনেকুৱা কেনেকুৱা মাছ পোৱা যাব পাৰে, অ'কে, ঠিক আছে, আমি এইটোতো কথা গম পালোঁ। এতিয়া অৰিজিনেল যিটো মেইন পইণ্ট হ'ল, যিটো আমি দেখাই নাই কোনোদিনে, মই তোমালোকৰ কাৰণে লৈ আহিছোঁ, চিন্তাৰ কোনো কাৰণ নাই। এতিয়া তোমালোকে জাষ্ট চাবা, ফটোত চাবা আৰু ধুনীয়াকৈ গেছ কৰা কোনটো কিমান ধুনীয়া। হিজ পিট হেয়াৰ হ'ল এটা প্ৰজাতিৰ শহাপহু, আমি দেখা পাওঁ হয়নে, সচৰাচৰ আমি পুহোৱে, আজিকালিতো মানুহৰ কিমান চখিন হৈ গৈছে বাঘ পোহা কৰি আছে, ক'ব গ'লে শহাপহুটো নৰ্মেল কথা, সাধাৰণ কথা, বাঘ পোহে, আৰু দেখা পোৱা নাই আৰবৰ ফালেতো বাঘ পোহে, বগা বগা বাঘবোৰ পোহে। তো এতিয়া তোমালোকে হিজপিট হেয়াৰ বুলি যেতিয়া ক'ম তোমালোকে দেখিছা কোনটো হ'ব, কেচ এইটো হয় হিজপিট হেয়াৰ, দেখিছানে, হিজপিটে কি কৰে, তোমাৰ কাণখন থিয় চিয় কাণটো এনেও শহাপহু থিয় হৈ থাকে, পূৰা ভয়াটোৰ মানে কিবা এটা যাতে সংকেত থাকে যে কিবা মোৰ লগত সাংঘাটিক কেছ হ'ব যায় আছে, তেনেকুৱাকৈ হিজপিটে কি কৰে, বৰ্তমান প্ৰজেক্ট সময়ত হিজপিট দুৰ্লভ, মানে একেবাৰে কমকেই পোৱা যায় দেই কাজিৰঙাত, তথাপিও যি কেইটামানটো আছে। তো তোমালোকে যেতিয়া যাবা কাজিৰঙা হয়তো দেখা পাই যাবা, যদি দিন ভাল থাকে, যদি তোমালোকে ভাল দিনত যাই আছা, তোমালোকৰ যদি ভাল দিন চলি থাকে তেতিয়াহ'লে দেখাটো পাই যাবা, অ'কে। এইবোৰ আমি এনিমেল প্লানেট হওক বা যিটো চেনেল আছে ডিস্কভাৰী, এইবোৰত দেখি থাকোঁ সচৰাচৰ, হয়নে, ইগল এটা আহি আছে, এইটো ডাউৰি আছে, তেনেকৈ উঠাই লৈ গ'ল, সেনেকুৱা ধৰণৰ কেছবোৰ। মাৰ্বল কেট, আমিতো মেকুৰী কিমান নাম শুনিছিলোঁ না, এতিয়া মাৰ্বলৰ দৰে কেটো আছে। আচলতে কিয় মাৰ্বল কেট বুলি কোৱা হয়, যিটো মাৰ যিটো মেকুৰী আছে, মেকুৰীটোৰ দেহত কি মাৰ্বল, মাৰ্বল বুলি কওঁতে তোমালোকৰ
কেনেকুৱা ধৰণৰ গোল গোল বিভিন্ন কালাৰৰ কিবা কিবি ডট ডট থাকে, একজেক্টলি এনেকুৱা ধৰণৰ দেখিছানে এইবোৰ? আমাৰ ঘৰত থকা মেকুৰীটো এনেকুৱা নাথাকে, কিবা এনেকুৱা আঁচ আঁচ টাইপৰহে থাকে। লক্ষ্য কৰিবাচোন এইবোৰৰ যিটো মাৰ্বল কেট আছে একজেক্টলি এনেকুৱাই হয়। তোমালোকে আৰু যদি গুগলতো চোৱা, মই ইয়াতে দেখাই দিলোঁ হয় বাৰু, কিন্তু আজি নেদেখাওঁ, তোমালোকে নিজে এবাৰ এবাৰ কেতিয়াবা কষ্ট কৰি চাবা, চাব লাগে। কিউৰিয়াছ মাইণ্ড ইজ গুড ফৰ অল অফ ইউ। অ'কে, তো কিউৰিয়াচিটি যেতিয়া ডেভেলপ হ'ব তোমালোকে, তেতিয়াহ'লে তোমালোকে আগবাঢ়িব পাৰিবা, তোমালোকে নজনা কথাবোৰ জানিব পাৰিবা। মইতো দেখাই আছোঁ, মইতো অলপ অলপ কথা দি আছোঁ, ইয়াতকৈ বহুত বেছি কথা আছে। যিটো তুমি কাজিৰঙাত যাই শেষ কৰিব নোৱাৰা, সেইটো কথা তুমি ঘৰত বহি শেষ কৰিব পাৰিবা, গম পাইছা? অল যিমানখিনি আছে গোটেইখিনি বস্তুক তোমালোকে কি কৰিব পাৰিবা, কভাৰ কৰিব। শ্লট বেয়াৰ, আচলতে শ্লট বেয়াৰ বৰফত পোৱা যায়, এনে আমি জানো না সচৰাচৰ, তোমালোকে এবাৰ গম পোৱা নে নাই? যিখিনি যিখিনিয়ে জানা ক'ব যে শ্লট বেয়াৰ নো আমাৰ ইয়াত ক'ত পায়, শ্লট বেয়াৰটো বৰফতহে পায়। কিন্তু এইটো এটা শ্লট বেয়াৰে হয় যিটো কাজিৰঙাত আছে, চাবা আৰু যাবা, বুজিছা? কেট লেংগুৰ, কেট লেংগুৰ বুলি কওঁতে মেকুৰীৰ দৰে দেখি নেকি অলপ এওঁলোকক? এওঁলোকৰ যিটো নেগুৰ আছে, নেগুৰডাল মেকুৰীৰ দৰে অলপ চলপ দেখি, বা এওঁলোকৰ চাল চলন হওক বা যেনেকৈ খোজ কাঢ়ে, তো সেইবোৰ মেকুৰীৰ দৰে দেখি। তো এইটো তোমালোকৰ কেট লেংগুৰ হয়, তোমালোকে চাবা ভালকৈ। তাৰপিছত গায়েল, গায়েল এইটো এক প্ৰকাৰৰ তোমালোকে ক'ব পৰা বাইচন বা এক প্ৰকাৰৰ গৰু, ঠিক আছে, বনৰীয়া গৰু বুলি ক'ব পৰা, দেখাত মহৰ দৰেও দেখি। তো এইটো হ'ল গায়েল। তো কাজিৰঙা যেতিয়া যাবা তেতিয়া তোমালোকে এইবোৰ দেখা পাবা। অ'কে, তো তোমালোকৰ যিখিনি আজিৰ তোমাৰ নজনা কথা জানিবলগীয়া আছিলে, তাৰে ভিতৰত এইটো কথাও কি হয় আহি পৰে। ঠিক আছে, এতিয়া আহিছোঁ আমি কাজিৰঙাৰ মেপলৈ। দিছ ইজ আ মেপ। অ'কে, তো ইয়াতে লক্ষ্য কৰিবা, তোমালোকে পইণ্টবোৰ নটিচ কৰিবা। আমিতো অভাৰঅল গম পাইছোঁ এইটো ব্ৰহ্মপুত্ৰ নদীৰ কাষতে আছে, তো এইটো পাৰেতো বিশ্বনাথখন থাকিবই, ইয়াতে লগ লাগি আছে নগাঁও আছে এটা ছাইড, এফালে আছে গোলাঘাটৰ ছাইডটো, ঠিক আছে। তো ইয়াতে আমাৰ কেইখনমান বিলৰ কথা চাওঁ, যিবোৰ মাছ থাকিলে, কিমানটা প্ৰজাতিৰ মাছ আছে বুলি ক'লোঁ, 42টা প্ৰকাৰৰ মাছ আছে ন? এই মাছখিনি ক'ত ক'ত পাবা? ডফলং বিল, দেখিছা? ডফলং বিল। কেতিয়াবা কুৱেশ্যন আহিব, মই বাৰু কৈ আছোঁ, নেক্সট যিটো থাৰ্ড যিটো তোমালোকৰ ছেকশ্যন থাকিব, সেইটো ছেকশ্যনত মই ক'ম কি কি কুৱেশ্যন আহিব পাৰে, এটা এটা পইণ্ট তোমালোকৰ ক্লিয়াৰ কৰাই দিম, এটা এটা পইণ্ট। থাকিল কি? ডফলং বিল, বৰ বিল, বাহু বিল, হয়নে? এইফালে আছে কলাদুৱাৰ বিল। এই দুটা বিলৰ নাম একজেক্টলি মই গম নাপাওঁ নিজেও, তোমালোকে তাতে গৈ সুধিবা আৰু মোক কমেণ্টত কৈ দিবা যে এই দুটা বিলৰ নাম অমুক আৰু তমুক, ঠিক আছে? তো এইখিনি আমি অভাৰঅল অলপ চলপটো গম পালোঁ ন? ইয়াতে আৰু তোমালোকে এইবোৰ চাবা, ৰেঞ্জ অফিচ, ৰেঞ্জ অফিচ বুলি কওঁতে ইয়াতে ৰেঞ্জাৰবোৰ থাকে, সুৰক্ষা দিবতো কোনোবাই লাগিবই ন? অকলতো এটা পইণ্টত থাকি নে সুৰক্ষা দিবতো ইমান ডাঙৰ এৰিয়া এটাতো, দেখা দে মেপখনত মই এনেকৈ ঢুকি পাইছোঁ, যেতিয়া অৰিজিনেলি তোমালোকে ঘূৰিবা শেষেই কৰিব নোৱাৰিবা, দুখনকৈ ডিষ্ট্ৰিক্ট প্ৰায় কভাৰ কৰি আছে, হয়নে নহয়? কি হ'ল, ইয়াতে ৰেঞ্জাৰৰ পইণ্টবোৰ আছে, ৰেঞ্জ পইণ্ট, অ'কে, ৰেঞ্জ অফিচ, তাৰপিছতে ৰেষ্ট হাউচ, যদি তোমালোকে ৰেষ্ট ল'ব খোজা, এই আৰিমৰা নামৰ যিটো ৰেঞ্জ অফিচ আছে তাৰে কাষতে এটা ৰেষ্ট হাউচো আছে, আৰু গাঁৱো আছে, দেখিছানে? এইবোৰ গাঁও গটংগা, বাঘগুৰি, হাতীশুলি, কহৰা, এনেকুৱা জেগাৰ পৰা যদি কোনোবা এটা লাইক কৰাই কৰি দিবা, শ্বেয়াৰো কৰি দিব পাৰিবা তেওঁলোকে। কাজিৰঙা বুলি গাঁও আছে, মাথনি বুলিও গাঁও আছে, দেখিছা? তো ইয়াতে এখন ৰিজাৰ্ভ ফৰেষ্টো দেখিছা, কি নাম? পাণবাৰী ৰিজাৰ্ভ ফৰেষ্ট। কিমান গম পালোঁ, হয়নে? কাজিৰঙাত অকল কাজিৰঙাই নাই, কিমানখন গাঁও আছে দেখিলা, কিমানটা বিল আছে, কিমানটা ৰেঞ্জ অফিচ আছে, হয়নে? তাৰপিছতে তোমালোকৰ নেশ্যনেল হাইৱে 37ও কাষেৰে গৈছে। আমি কেতিয়াবা ঘটনা শুনো না, এইটো পাৰে কাৰ্বি আংলং থাকে ন, কেতিয়াবা কি হয়, কাৰ্বি আংলঙৰ পৰা কিছুমান জীৱ ৰাস্তাৰে পাৰ হয় আৰু কিছুমান জীৱ কি কৰে, তোমাৰ মেইন হাইৱে যিটো নেশ্যনেল হাইৱে আছে সেইটো পাৰ হৈ কাৰ্বি আংলঙৰ পাহাৰখনত যায়, তাৰে মাজতে অঘটন ঘটি থাকে, কোনোবাই খুন্দা মাৰি থৈ যায়, এই কিছুমান ভিডিঅ' ক্লিপ আহে ন, দেখিছা ন? এই এবাৰ যে ট্ৰাক এখনত গড় এটাই খুন্দা মাৰি দিছিলে, যি ঘূৰি ঘূৰি বাগৰি পৰিছিলে, এইবোৰ মনত আছেনে বাৰু? তোমালোকে চাবাচোন এনেকুৱা ভিডিঅ' কিছুমান পাবা, দুখৰ ভিডিঅ', দুখ লগা ভিডিঅ'। এই যিটো নেশ্যনেল হাইৱে আছে ইয়াতে মানে কথা চিন্তা চৰ্চা চলি আছে অভাৰ ব্ৰিজৰ কথা, অ'কে, কেতিয়া হয় এইটো গম পাবা তোমালোকে, নিউজত আহি যাব। তো এইটো নেশ্যনেল হাইৱে 37, এইটো কথা মনত ৰাখিবা দেই, নেশ্যনেল 37টো ক'ত যায় আছে, কাজিৰঙাৰ মাজেৰে পাৰ হৈ আছে, ঠিক আছে? নেক্সট আমি তোমালোকৰ
এটা পইণ্ট পঢ়ালো, পেলিকান দেখালো, তো আৰু মই লাস্ট পইণ্টটো আগতে যাওঁ যোৱাৰ আগতে মই বাৰু আৰু কি কি ৰৈ গ'ল সেইটোতো গম মানে দেখাই দিওঁ যদি আছে কিবা তেনেকুৱা ধৰণৰ। তো ঠিক আছে বাৰু, তো এইখিনি আছিলে তোমালোকৰ ছেকেণ্ড ষ্টেপ। অ'কে, ক্লিয়াৰ? কি কি আমি নজনা কথা গম পালোঁ সেইখিনি আমি ভিডিঅ'টো চালেতো গম পালোঁ না। তোমালোকে যদি মনত ৰাখিব পৰা নাই তেতিয়াহ'লে ৰিপিট কৰা, যদি আছে বঢ়িয়া কথা, ভাল কথা। তো আমি কি গম পালোঁ, পাঁচশ বিধ চৰাই চিৰিকটি আছে, 35, অ'কে 35 বিধ স্তন্যপায়ী, 42 মাছ, হয়নে? কি কি জীৱ নেদেখিলোঁ, নেদেখা জীৱ কি কি দেখিলোঁ ক'বা মোক, ঠিক আছে? তাৰপিছতে আৰু কি পেলিকানৰ বিষয়ে গম পালোঁ, হয়নে? তো এতিয়া চাবা থাৰ্ড যিটো পইণ্ট আছে, থাৰ্ড পইণ্টটোলৈ আমি আহোঁ একেবাৰে ষ্টাৰ্টিঙৰ পৰা যদি চাওঁ, ঠিক আছে? তো থাৰ্ড পইণ্টটো হ'ল কুৱেশ্যনৰ পইণ্ট অফ ভিউৰ পৰা, কি চৰি, এক্সামৰ পইণ্ট অফ ভিউৰ পৰা কি কি কুৱেশ্যন আহিব পাৰে সেইবোৰ কথা, হয়নে? এতিয়া চাবা কুৱেশ্যন কি আহিব পাৰে সেইটো মেটাৰ নকৰে, কিন্তু তুমি কিমানখিনি জানা কাজিৰঙা বুলি কওঁতে। তুমি ছাপ'জ পিছৰ ফালে পঢ়িব যাই আছা বাহিৰৰ আমাৰ ৰাজ্যত, ঠিক আছে? তোমাক সুধিলে কাজিৰঙাৰ বিষয়ে মোক অলপ কোৱাচোন, কি ক'বা তুমি যদি তুমি নাজানাই, হয়নে? তো গতিকে তুমিতো গম পোৱা হ'লাই, কিন্তু তোমাৰ লগৰখিনিও, তুমি ছাপ'জ তোমাৰ লগৰ লগত যাই আছা, তো লগৰজনকে সুধিলে লাজ পাবা ন, তুমি অসমীয়া হৈ কিনে কাজিৰঙাৰ বিষয়ে গম নাপালা। মইতো অলপ কথা কৈ আছোঁ, কিজানি ইয়াতকৈ বেছি তোমালোকে জানা, যদি যিখিনিয়ে নাজানা এইখিনিও লাজৰ কথা, জানিবা শ্বেয়াৰ কৰিবা, ঠিক আছে? বেলেগে শিকিলে তুমি যেতিয়া বুজিবা, তুমি যেতিয়া শিকিবা, সেই কথাটো বেলেগকো কোৱাটো কি জৰুৰী হয়নে নহয়, তো এইবোৰ কথা মনত ৰাখিবা দেই। তো নেক্সটে আহিলে কি, আমাৰ টোটেল নেশ্যনেল পাৰ্ক কেইখন আছে, সাতখন আছে, অ'কে? এই সাতখনৰ কথাটো আমি গম পাওঁ। এক নম্বৰ পইণ্টত থাকিলে কাজিৰঙা, দুই নম্বৰ মানা, এইখিনি মই লাষ্ট ফাৰ্ষ্ট ভিডিঅ' যিটো আছিলে সেইটো ভিডিঅ'ত মই কৈ দিছিলোঁ কোনখন কোনটো ডিষ্ট্ৰিক্টত আছে, কোনখন ডিষ্ট্ৰিক্টৰ পৰা ষ্টাৰ্ট হৈ আছে, সকলোখিনি কথা তোমালোকৰ কিহত আছে ফাৰ্ষ্ট ভিডিঅ'টোত আছে, চাই ল'বা। মই লাষ্টৰ ফালে তোমালোকক ৰাখিও দিম ফাৰ্ষ্ট ভিডিঅ'টো, অ'কে? তো নেক্সট পইণ্ট অফ ভিউৰ ফালৰ পৰা চাওক যে কাজিৰঙা নেশ্যনেল পাৰ্কৰ যি বিগ ফাইভ আছে, বিগ ফাইভ কি কি হ'ব, বিগ ফাইভ, তো বিগ ফাইভ কি কি হ'ব, গড়, হৰিণা, বনৰীয়া মহ, হাতী, বাঘ, মনত ৰাখিবা। পইণ্ট অফ কি, এক্সামৰ পইণ্ট অফ ভিউৰ পৰা যদি চাওঁ, আমি যদি পৰীক্ষাত আহিব লাগে কি আহিব পাৰে, বিগ ফাইভৰ কথা কেতিয়াবা আহিব পাৰে, ঠিক আছে? তো এইবোৰ তোমালোকৰ আহিব পাৰে, কেইটা কিমান প্ৰজাতিৰ চৰাই পোৱা যায়, প্ৰায় 500 প্ৰজাতিৰ, কিমানবিধ স্তন্যপায়ী প্ৰাণী আছে, প্ৰায় 35 বিধ, 42 বিধ কি, 42 প্ৰকাৰৰ মাছ আছে, ঠিক আছে? এইবোৰৰ কথা নুসুধে, তো ইয়াতে সুধিব পাৰে, মেপখনত তোমালোকৰ সুধিব পাৰে। কাজিৰঙা নেশ্যনেল পাৰ্ক, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কোনটো নদীৰ পাৰত আছে, কোনখন নদীৰ পাৰত আছে তোমালোকক সুধিব পাৰে, এইটো হ'ব কি ব্ৰহ্মপুত্ৰ নদী, সকলোৱে গম পোৱা এইটো কথা। তাৰপিছতে সুধিব পাৰে যে কাজিৰঙাৰ মাজেৰে যোৱা নেশ্যনেল হাইৱেটোৰ নাম কি, অপশ্যনত থাকিব পাৰে বিভিন্ন, তো তোমালোকে লিখিবা কি, নেশ্যনেল হাইৱে 37। তোমালোকক সুধিব পাৰে যে কাজিৰঙা নেশ্যনেল পাৰ্কৰ কাষত থকা ৰিজাৰ্ভ ফৰেষ্টখনৰ নাম কি, কি নাম হ'ব, পাণবাৰী ৰিজাৰ্ভ ফৰেষ্ট, কি কি গাঁও আছে, কি কি বিল আছে। তোমালোকক কেতিয়াবা সুধিব পাৰে যে কলাদুৱাৰ বিলখন ক'ত আছে, কি লিখিবা, কলাদুৱাৰ বিলখন আছে তোমালোকৰ কাজিৰঙা নেশ্যনেল পাৰ্কত, অ'কে? ঠিক আছে, তেতিয়াহ'লে আৰু মোক কুৱেশ্যন কি কি কৈছিলোঁ, তোমালোকৰ বৰ্তমান গঁড়ৰ সংখ্যা কিমান, তো এটা কথা তোমালোকক কওঁ, এটা সময়ত ইমান গড় হত্যা হৈছিল, হয়নে? অসমত তোমালোকে জানি হয়তো হতবাক হ'বা যে টোটেল 50, প্ৰায় 50টা গড়ো এটা বছৰত নিহত হোৱা ৰেকৰ্ড আছে। মই একজেক্টলি চনটো মই ক'ব পৰা নাই, কিন্তু তোমালোকে যদি নটিচ কৰা 50টাকৈ গড় এটা বছৰত মৃত্যু হৈছিল, মানে ঢুকাইছিল, মানুহৰ দৰে হৈ আছে না, মানে নিহত হৈছিল বা কোনোবাই হত্যা কৰিছিলে, ঠিক আছে? তো বৰ্তমান 2 বছৰত হোৱা নাই, এটাও ভাল লগা কথা এইবোৰ। তো 27টা কি আছে এতিয়ালৈকে গড় আছে, আগতে কিমানটা আছিলে, 12টা আছিলে, মনত ৰাখিবা। হা, মেইন কুৱেশ্যন, কিমান চনত সংৰক্ষিত বনাঞ্চল ৰূপে ঘোষণা কৰা হৈছিলে, কিমান চনত, 1908 চনত। তাৰপিছতে সুধিব পাৰে কিমান চনত তোমালোকক সুধিব পাৰে যে কাজিৰঙা অভয়াৰণ্য ৰূপে কেতিয়া নামাকৰণ কৰা হৈছিলে, 1950চনত। তাৰপিছতে কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে কৰা হৈছিলে,
তোমালোকে চাবা ইউনেস্কো হেৰিটেজ চাইট, ইউনেস্কোয়ে বিশ্ব ঐতিহ্য ক্ষেত্ররূপে কেতিয়া স্বীকৃতি দিছিল হেতু কেতিয়া হল 1985 ওকে। তাৰপিছতে ব্যাঘ্র প্রকল্পৰ আন্ডাৰত কেতিয়া অন্তর্ভুক্ত কৰাছিলে তোমালোকক এনেকেও কোৱেশ্চনটো দিব পাৰে, কোন দিনাখন কিমান তাৰিখত কিমান তাৰিখ বুলি যদি দিয়ে দিলে তোমালোকক অপশ্যনত 2 আগষ্ট 2 আগষ্ট 3 আগষ্ট 4 আগষ্ট 5 আগষ্ট কি কোনটো লিখিবা তোমালোকে ধৰা মনত আছে তোমালোকৰ যে আগষ্ট মাহত হৈছিলে যদি এনেকৈ দিয়ে তো সেইকাৰণে তোমালোকে কি কৰিব লাগিব মনত ৰখাটো খুবেই দৰকাৰ। তো 3 আগষ্টৰ দিনাখন তোমালোকৰ কাজিৰঙা যিখন নেশ্যনেল পাৰ্ক আছে ব্যাঘ্ৰ প্ৰকল্পৰ আণ্ডাৰত কি কৰা হৈছিলে গম পালা, ব্যাঘ্ৰ প্ৰকল্পৰ আণ্ডাৰত অন্তৰ্ভুক্ত কৰা হৈছিলে ওকে। তো পেলিকানৰ কথা আছে ইয়াতে, অভাৰঅল মই গোটেইখিনিয়ে তোমালোকক জনাই দিলোঁ হয়নে, কি কি গম পালোঁ আমি। ফাৰ্ষ্ট পইণ্ট যিটো আছিল হিষ্ট্ৰী অফ কাজিৰঙা, হিষ্ট্ৰী অফ কাজিৰঙা নেশ্যনেল পাৰ্ক। ছেকেণ্ড পইণ্টটো হ'ল যে আমি কি নাজানো কাজিৰঙাৰ বিষয়ে, জানাখিনিতো ভালে নাজানাখিনিহে দৰকাৰ হয়নে। তো কাজিৰঙা নেশ্যনেল পাৰ্কৰ বিষয়ে কিছু অংশক আমি আজি গম পালোঁ ঠিক আছে। তো থাৰ্ড পইণ্ট কোনটো আছে, থাৰ্ড পইণ্ট তোমালোকৰ আছে এক্সামৰ ফালৰ পৰা কি আহিব পাৰে, এক্সামৰ ফালৰ পৰা বহুত কিবা কিবি আহিব পাৰে, তাৰে ভিতৰত এইখিনিৰ পৰাও কিবা নহয় কিবা তোমালোকৰ এক্সামত মিলি যাব কমন হিচাপে। তো তেতিয়াহ'লে তোমালোকে মনত ৰখা এইবোৰ কথা, ভালদৰে ভিডিঅ'টো চাবা দেই ঠিক আছে। তোমালোকক মই জনাওঁ যে তোমালোকে ভিডিঅ'টো শ্বেয়াৰ কৰা, মোক 30টা লাইক লাগিব, যদিহে তোমালোকে 30টা লাইক দিয়া তেতিয়াহ'লে মই নেক্সট মানস ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে তোমালোকক ডিটেইলছত ভিডিঅ' দিম। তো তোমালোকে লক্ষ্য ৰাখা কেনেদৰে 30টা লাইক আহিব পাৰে, তো মই এইটোৱে অনুৰোধ কৰিছোঁ। যদি লাগে নেক্সট নহ'লে মই টপিকে চেঞ্জ কৰাই দিম, বেলেগ টপিক লৈ আহিম তোমালোকৰ কাৰণে, এইটো ইয়াতে সমাপ্ত কৰি দিম ঠিক আছে। তোমালোকে কণ্টিনিউ কৰা যাত্ৰা আমি অব্যাহত ৰাখিছোঁ, অসম পৰিশেষ কৰিম ঠিক আছে। থেংক ইউ।